আজি এটা বিশেষ দিন। এই বিশেষ দিনটোত উৎসৱমুখৰ পৰিবেশৰ সৃষ্টি হৈছিল দেৰগাঁৱৰ খকণ্ডগুৰিৰ এটা পৰিয়ালত। উৎসৱমুখৰ পৰিবেশৰ সৃষ্টি হৈছিল বন্ধুবৰ্গৰ মাজত, কিয়নো আজি প্ৰয়াত অনিমেষ ভূঞাৰ জন্মদিন। আজিৰ দিনটোতেই পৃথিৱীলৈ আহিছিল, পৃথিৱীৰ মুখ দেখিছিল অনিমেষ ভূঞাই। কিন্তু আজি সেই দিনটো উৎসৱমুখৰ পৰিৱেশ ইয়াত পৰিলক্ষিত হোৱা নাই, কিয়নো কিছুদিনৰ পূৰ্বে সেই যোৰহাটৰ নিসংগ ঘটনাৰ কথা সকলোৱে জানে। সেই ঘটনাত চিৰদিনৰ বাবে আমাৰ মাজৰ পৰা বিদায় মাগিলে অনিমেষ ভূঞাই। আৰু সেই আজি জন্মদিনটো আচলতে নিস্তব্ধ হৈ পৰিছে, এই গাঁওখন নিস্তব্ধ হৈ পৰিছে। বন্ধুবৰ্গ মোৰ লগতে আছে, মৃদুস্মন্ত আৰু প্ৰণয় প্ৰত্যেকটো মুহূৰ্ততেই তেওঁৰ সৈতে আছিল, অনিমেষ ভূঞাৰ সৈতে আছিল। প্ৰত্যেকটো জন্মদিনতেই তেওঁলোকে একেলগে আনন্দ উল্লাস কৰিছিল। আৰু সেই যিটো দিনত যোৰহাটত সেই বীভৎস ঘটনাৰ হত্যাকাণ্ডৰ বলি হৈ তেওঁ আমাৰ মাজৰ পৰা বিদায় ল'বলগীয়া হ'ল, সেইদিনাও কিন্তু তেওঁলোক আছিল। কি ক'বা, আজি মনত পৰিছেনে, কেনেকুৱা ধৰণৰ মনত পৰিছে, কেনেদৰে আগলৈকে যোৱা বছৰলৈকে তোমালোকে পাৰ কৰিছিলা তাৰ জন্মদিনটো? হয়, নিশ্চিতভাৱে যথেষ্ট মনি গৈছে স্মৃতিবোৰে। আমি যোৱা বছৰটো বছৰলৈকে খুব এই দিনটো উদযাপন কৰোঁ তাক লৈ। আৰু যোৱা বছৰত আমি আমাৰ গাঁৱতে এখন ক্ৰিকেট খেল পাতিছিলোঁ। খেলতে আমি ফিল্ডৰ মাজতে তাক ছাৰপ্ৰাইজ দি এটা আমি যোৱা বছৰ জন্মদিনটো উদযাপন কৰিছিলোঁ অতি উলহ মালহে। আৰু এই বছৰটোত সি নাই, আৰু যথেষ্ট তাৰ স্মৃতিখিনিয়ে দোলা দিছে আৰু খুব বেয়া লাগিছে। আৰু আজিৰ দিনটোত তালৈ বিশেষভাৱে মনত পৰাৰ মানে কাৰণ বহুতো, কাৰণ প্ৰতি বছৰ জন্মদিন বুলি ক'লে যিহেতু আমি ল'ৰাবোৰে যেনে যি ধৰণে উদযাপন কৰে, ৰাতি 12 বজাত উৎপাত কৰা তেনেকুৱা ধৰণৰ কথাবোৰ থাকে। আৰু প্ৰতি বছৰে আমি তেনেধৰণে উদযাপন কৰোঁ। তাৰ আগতে প্ৰতি বছৰে সেইধৰণে আমি অনিমেষ জন্মদিন উদযাপন কৰি আহিছিলোঁ। আৰু এই বছৰটোত তাৰ অনুপস্থিতিত আমি আধ্যাত্মিকভাৱে তাক আজি আমি আমাৰ ঘৰতে এটা নামানুষ্ঠান আয়োজন কৰিছোঁ। আৰু আমি আশা কৰিম আজি দিনটোত তাক লৈ ইতিমধ্যে তাৰ প্ৰয়াতৰ পিছত যিখিনি কথা কোৱা হৈছিল সেই কথাখিনি যাতে খুব সোনকালে যাতে সাকাৰ ৰূপ পায় তাৰ আজিৰ দিনটোত বিশেষভাৱে আমি আশা কৰিম। আৰু খুব মনতো পৰিছে, আৰু মনতটো পৰাটোতো স্বাভাৱিকে। আমি এবাৰ কিবা প্লেন আছিলে নেকি, তোমালোকে পাতিছিলে নেকি তেনেকুৱা কথা? এবাৰ প্লেন আমি সিএমআই ছিকিমলৈ যোৱাৰ কথা আছিলে জন্মদিনটো ছিকিম। আজিৰ দিনটোত অনিমেষ মানে ছিকিমলৈ যোৱাৰ কথা আছিলে, সি মানে কৈ আছিলে যিহেতু আমি সিএমআই যেতিয়া গোৱাত আছিলোঁ, গোৱাত থাকোঁতে গোৱাৰ পৰা আমি মোৰ জন্মদিনৰ দিন 28 জুলাই তাৰিখে আমি গোৱাৰ পৰা আহিছিলোঁ। সি আৰু এবাৰ কৈছিলে তাৰ এইবাৰ মানে ছিকিমলৈ যোৱা কথা এটা খুব কেইবাৰ মানে আজি 2-3 মাহমানৰ আগৰ পৰা সি কৈ আছিলে খুবভাৱে। আৰু তেনেকৈ ধৰণৰ পৰিকল্পনা থাকেই প্ৰতিটো ক্ষেত্ৰতে। আৰু এনেকুৱাই প্ৰণয় আছে, মই সুধিব নালাগে তথাপি সুধিছোঁ, যথেষ্ট মনত পৰিছে আজি? যথেষ্ট মনত পৰিছে, আৰু মানে যিটো ভাবিছিলোঁ সেইটো নহ'লে। ৰাতি 12 বজাত আহি তাক জগাই মূৰত পানী ঢালি ডিম মাৰি এনেকৈ এটা বেলেগ এটা ভাবিছিলোঁ, কিন্তু হ'লগৈ কিবা। তাকে তাৰ হেৰিয়াৰ কাৰণে মৃদুস্মন্তৰ ঘৰতে নাম পাতিছোঁ আৰু তাৰ আত্মা সদগতি পাওক, আৰু লগতে তাৰ সি য'তেই আছে ত'তে শান্তিত থাকক, সুখত থাকক, তাৰে কামনা কৰিছোঁ ভগৱানৰ ওচৰত। নিশ্চিতভাৱে এয়া বন্ধু প্ৰণয়ৰ মন্তব্য আমি শুনালোঁ। সাংঘাতিকভাৱে জুবিন গাৰ্গৰ অনুৰাগী আছিলে অনিমেষ ভূঞা, আৰু আজিৰ দিনটোত বিশেষকৈ সেই ঘৰখন, অনিমেষৰ ঘৰখন জুবিন গাৰ্গৰ গীতেৰে মুখৰিত হৈছিল পুৱাৰ পৰা গধূলিলৈকে। আৰু ইতিমধ্যে মৃদুস্মন্তই আমাক জনাইছে যে আজিৰ দিনটোত, আজিৰ এই জন্মদিনৰ দিনটোত তেওঁলোক বন্ধুকেইজন, অনিমেষ আৰু তেওঁলোকৰ বন্ধুকেইজন ছিকিমলৈ যোৱাৰ তেওঁলোকে পৰিকল্পনা কৰিছিলে, কিন্তু সেই পৰিকল্পনাত জট লাগিল। সেই যোৰহাটৰ মানুহৰূপী দানৱৰ হাতত অনিমেষে প্ৰাণ দিবলগীয়া হ'ল। আৰু আজিৰ দিনটোত সকলোৱে সোঁৱৰিছে, আজি জন্মদিনৰ দিনটোত তেওঁক শুভেচ্ছা জনাব পৰা নাই, তেওঁ আত্মাৰ সদগতি প্ৰাৰ্থনা কৰিছে। আমিও আজিৰ এই বিশেষ দিনটোত অনিমেষৰ জন্মদিনত আমি অনিমেষৰ সদগতিৰ হকে আমি প্ৰাৰ্থনা কৰিছোঁ।